নমস্কাৰ বন্ধু বান্ধৱীসকল, মহন্ত ক্রিয়েটিভ ক্রিয়েশ্যন চেনেলটোলৈ আপোনালোক সকলোকে আমাৰ ফালৰ পৰা স্বাগতম। আজি আমি এটা নিউ ৰেচিপি লৈ আহিছোঁ, ফ্ৰুট চালাড। এটা ডাঙৰ ডালিমৰ ডালিম এটা লৈছিলোঁ, তাৰে আধা ফাল মই কাটি লৈ পেলাই গুটিখিনি ওলাই ইয়াতে গুচাই লৈছোঁ। তাৰপিছত কেইটামান দহটামান মই খিচমিচ লৈছোঁ, ইয়াতে কি বুলি কয় তৰগুজ মানে ৱাটাৰমেলন অকণমান কাটি লৈছোঁ এক চিটামান, আপেল গোটেই এটা দিছোঁ, এটা ডাঙৰ আপেল হয় সেইখিনি গোটেই সৰু সৰু মিহি মিহিকৈ কাটি লৈছোঁ, কল এটা দিছোঁ গোটেইখিনি মই সৰু সৰু মিহি মিহি চাইজত কাটি লৈছোঁ, সেইখিনি পিচ চেৰি হয়, বজাৰত তেনেকৈ কিনিবলৈ পোৱা যায়, আপোনালোকে কালাৰিং বেলেগো পাব, মই ৰেড কালাৰ আনিছোঁ আৰু ইয়াতে স্প্ৰিংকল কৰিবৰ কাৰণে, নিদিলেও হৈ যায় এইটো অপশ্যনেল, মই জাষ্ট ডিজাইন কৰিবৰ কাৰণে কেইটামান বিটছ আৰু এনেকুৱা স্প্ৰিংকল কৰিবৰ কাৰণে বস্তু লৈছোঁ। আপোনালোকক মই এইখিনি গোলাটো নেদেখালোঁ, চ' মই এই চচপেনটোৰ আধা চচপেন হাফ চচপেন মানে পানী মই লোৱা হৈছিল ইয়াতে, আৰু 3 স্পুন মই আমূল্য পাউডাৰ এখন চামুচেদি মই ল'লোঁ ইয়াতে, আৰু এইখিনি মই গোটেইখিনি উতলাই আছোঁ এতিয়া। এখন চামুচেদি 1 চামুচ ঠাণ্ডা পানীত মই নৰ্মেল ৱাটাৰ মানে ইয়াতে মই অলপমান পানী লৈ পিলে মানে এখন চামুচেদি আপুনি 4 চামুচ যদি পানী লয় আৰু 1 চামুচ আপুনি মই ৰেজবেৰী কাষ্টাৰ্ড পাউডাৰ ইউজ কৰিছোঁ ইয়াতে, আৰু এইখিনি মই এতিয়া উতলা গাখীৰখিনিত মই অলপ তাতে দি পেলাই লৰাই থাকিম। এইখিনি মই ইয়াতে দি দিলোঁ, এতিয়া মই এইখিনি ধুনীয়াকৈ অলপ অলপকৈ লাহে লাহেকৈ লৰাই থাকিম, যেতিয়ালৈকে গোটা নহয় তেতিয়ালৈকে মই এইখিনি অলপ অলপকৈ লৰাই থাকিম। ইয়াতে মই এখন চামুচেদি 3 চামুচ মই চেনি দিছোঁ, কাৰণ বেছিকৈ চেনি নিদিওঁ, কাৰণ ইয়াতে মই কনডেন্স মিল্ক ইউজ কৰিম। গোটা নোহোৱালৈকে আপোনালোকে ইয়াত লৰাই থাকিব। এইটো মিল্ক মেড হয়, কনডেন্স মিল্ক বুলিও কয়, এইটো 200 গ্ৰামৰ হয়। আপোনালোকে এইটো মই যোনটো বইল কৰি আছোঁ তাতে মই কাষ্টাৰ্ডটো ইউজ কৰিছিলোঁ, তো আপোনালোকে আধাখিনি মিল্ক মেড ইউজ কৰিব পাৰে। 200 গ্ৰামৰ মিল্ক মেডটো আনিছিলোঁ, মই ইয়াতে হাফ ইউজ কৰিছোঁ, মানে 100 গ্ৰাম আপোনালোকে এই উতলা গাখীৰখিনিতে আপোনালোকে দি দিব লাগিব। এইখিনি কনডেন্স মিল্ক, গাখীৰ আৰু কাষ্টাৰ্ড মিক্স কৰি পেলাই ঠাণ্ডা হ'বলৈ দিছিলোঁ, এতিয়া মই বৰ্তমান অলপমান লৰাই চাওঁ। অলপ যি নহওক অকণমান গোটা হৈছে বাৰু, তেনেকুৱা ইমানো গোটা হোৱা নাই, তথাপিতো ইমান নালাগে গোটা হ'বলৈ কাৰণে। তো এইখিনি মই এতিয়া এটা বাউলত বাকি দি আছোঁ। এতিয়া মই গোটেইখিনি ফ্ৰুটছ ইয়াতে মই বাউলটোত দি গৈ আছোঁ। মই খালি স্প্ৰিংকলছ কৰিবলৈ কাৰণে এই চেৰি আৰু এই ওপৰত দিবলৈ কাৰণে এইখিনি মই এতিয়া ইউজ নকৰোঁ, কাৰণ এয়া মই এতিয়া ফ্ৰিজত অলপ টাইমৰ কাৰণে ৰাখি দিম। মই বৰ্তমান পাৰিলে আপোনালোকেও ফ্ৰিজত মানে ডিপ ফ্ৰিজত ৰাখিলে বেছি ভাল হয়, অলপ তেতিয়া গোটা হ'ব, তাৰপিছত ঠাণ্ডাই ঠাণ্ডাই আপোনালোকে আৰামত বহি খাব পাৰিব, আৰু এইটো বাউলৰ সৈতেতো খাবলৈ পৰা নাযাব, তো সৰু বাউলত ওলাই পেলাই এনেকৈ ছাৰ্ভ কৰিম। চ' আমাৰ এইটো ফাইনেলি হৈ গ'ল, ফ্ৰিজত ৰাখি দিছিলোঁ, অলপ পূৰা গোটা হৈ গৈছে, তো ইয়াতে মই অলপ কনডেন্স মিল্ক দি দিওঁ, ফ্ৰিজত ৰাখি দিয়াৰ কাৰণে নোলোৱা হৈছে কনডেন্স মিল্কটো, তো ইয়াতে অলপ অলপ এনেকৈ দি দিলোঁ, অপশ্যনেল হয় দিব পাৰে নিদিব পাৰে, আৰু এইটো মোৰ লুকছ, চ' ফাইনেলি এইখিনি মোৰ হৈ গ'ল। আপোনালোকেও খাই ভাল পাব, ঘৰত বনাই চাব আৰু কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব, যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু লগত থকা বেল আইকনটো প্লিজ হিট কৰিবলৈ নাপাহৰিব,
আজিলে ইমানতে ভিডিওটো সমাপ্ত কৰিছো।